নমস্কাৰ ইতিহাসত আজি দিনটোৰ বিশেষত্ব অনুষ্ঠানলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই আছে ইফা আপোনালোকে চাই আছে জিঅ' নিউজ আজি 2021 চনৰ জানুৱাৰী মাহৰ 23 তাৰিখ শনিবাৰ অসমীয়া লেখেৰে 1942 চনৰ মাঘ মাহৰ 9 তাৰিখ 1556 চনৰ আজিৰ দিনটোতে চীনৰ ইতিহাসৰ আটাইতকৈ ভয়ানক ভূমিকম্পটোত প্ৰায় 8,30,000 লোকৰ মৃত্যু হয় 1571 চনৰ আজিৰ দিনটোতে লণ্ডনৰ ব্যৱসায়িক ভৱন ৰয়েল এক্সচেঞ্জ মুকলি কৰা হয় 1897 চনৰ আজিৰ দিনটোতে ভাৰতৰ স্বাধীনতা সংগ্ৰামী নেতাজী সুভাষ চন্দ্ৰ বসুৰ জন্ম হয় ইণ্ডোনেছিয়াৰ পঞ্চম ৰাষ্ট্ৰপতি মেঘৱতী চুকন পুত্ৰীৰ 1947 চনৰ আজিৰ দিনটোতে জন্ম হয় 1950 চনৰ আজিৰ দিনটোতে জেৰুজালেমক ইজৰাইলৰ ৰাজধানী হিচাপে ঘোষণা কৰা হয় 1997 চনৰ আজিৰ দিনটোতে আমেৰিকাৰ প্ৰথমগৰাকী মহিলা হিচাপে মেডলিন এলব্ৰাইটক ছেক্ৰেটৰী অফ ষ্টেট নিযুক্ত হয় 2009 চনৰ আজিৰ দিনটোতে ভাৰতীয় চলচ্চিত্ৰ আৰু দূৰদৰ্শনৰ ওপৰত আৰোপিত ধূমপ্ৰাণ প্ৰদৰ্শনৰ বাধা আঁতৰাই দিয়া হয় অনুষ্ঠানৰ পৰা ইমানতে বিদায় লৈছো চাই থাকিব জিঅ' নিউজ।